হেল্ল' নমস্কাৰ বন্ধুসকল আপোনালোকে আছে আজি বিহু বুলি আমি অলপ ওলাই যাওঁ মানে আমাক বেটা হা মনালা এই আমাৰ বেটা আৰু মই আমি দুয়ো গৈ আছোঁ এতিয়া বজাৰলৈ কি আনিবলৈ যামচোন আমি কি আনিবলৈ যাওঁ এতিয়া আমি শুৱল আনিবলৈ যাম আৰু আৰু কিনিব লাগিব আৰু দৈ কৰি থৈ গৈছোঁ হয় নাই দৈ কৰি থোৱা আছে দৈ আনিবলৈ যাম দেই এতিয়া দৈ আনিবলৈ যাম আমি দুইটাই এতিয়া বজাৰ গৈছোঁ মানে কৰি থোৱা আছে সকলোখিনি আগতীয়াকে দইটো যেহেতু আগতীয়াকে কৈ থ'ব লাগে গতিকে দৈ পাবলৈ নাই গতিকে সেয়া ওলাইছোঁ আৰু ব'লা এতিয়া আমি যাম ৰজাবাৰী ৰজাবাৰীৰ পৰা গৈ আমি দৈ আনিম আৰু গাখীৰ আনিম বেটাও আছে ময়ো আছোঁ দুইটা আহিছোঁ আৰু চাই থাকক আমাৰ ব্লগটো আজি ক'ত ক'ত যাওঁ কি কি কথা গোটেইখিনি ডিটেইলছ দেখাই আছোঁ দেই আপোনালোকক এয়া চাওক আমাৰ ৰজাবাৰী চাৰিআলি আৰু আহি পাইছোঁ এতিয়া আমি য'ৰ পৰা মানে দৈ লোৱা কথা আছে এতিয়া ৰাস্তা পাৰ হ'বলৈ লৈ আছোঁ যিহেতু সাদৰ চুইচ ৰাষ্ট্ৰীয় ঘাইপথ যথেষ্ট গাড়ী মটৰ ইয়াত আহি থাকে গতিকে বহুত সাৱধানতা পাৰ হ'বলৈ লাগিব লগত লোৱাৰো আছে তাতে আমাৰ সৰুও আছে গতিকে এইফালে চাওক এয়া ৰজাবাৰী আমাৰ চাৰিআলি হয় আৰু এইফালৰ পৰা চাব গ'লে সেই সিটো পাৰে যে এই যিখন ভেন ৰৈ আছে মানে যিখন গাড়ী ৰৈ আছে সেইফালে হোটেল আছে দেৱ দেৱী চুইটছ বুলি কয় মানে তাৰপৰাই লোৱা হয় কিনিবা আজি দৈ আৰু মোনাটো কিমান ডাঙৰ দেখুৱাই দিয়া মায়ে বস্তু লৈ যাবলৈ কৈছ ন গতিকে এতিয়া ৰাস্তা পাৰ হ'ম আৰু ৰাস্তা পাৰ হোৱাৰ পিছতে আমি তালৈ যাম আৰু দেখুৱাই আছোঁ বাকী দৃশ্যাংশসকলক দেখুৱাই আছোঁ শেষলৈকে ভিডিঅ'টো চাই থাকক কোনো আঁতৰি নাযাব বহুত ইনফৰ্মেটিভ ভিডিঅ' হৈ আছে আজি মানে সম্পূৰ্ণ ইয়াত আপোনাক দেখুৱাম একেবাৰে আমাৰ যিটো আমাৰ এই বস্তুবিলাক যিবিলাক যোগাৰ কৰিছো সেই যোগাৰৰ পৰা আদি কৰি একেবাৰে শেষলৈকে ল'ৰা মা বেটাই কিবা এটা খাইছে এতিয়া বিহু তুমি কাক মাতিছে বিহু চাকি জ্বলাব লাগিব ন যে হয়নে বাৰু আজি বিহু চাকি জ্বলাব লাগিব আজি কি বিহু এই মাঘৰ বিহু ন আজি কাতি বিহু আজি কাতি বিহু কাতি বিহু কি বুলি কয় কঙালী হয়নে কাতি বিহু কঙালী মাঘৰ বিহু ভোগালী আৰু বহাগ বিহু ৰঙালী বিহু ৰঙালী বিহু এতিয়া আমি আজি কি কি কিনিলোঁ দৈ কিনিলোঁ ন বাকী আছে দৈ দেখিছেনে বেগত এই দুটা টেকেলি মানে দুই লিটাৰ গাখীৰ ল'লোঁ মানে আপোনাৰ দৈ গাখীৰ ল'লোঁ তাৰপিছত এতিয়া আহি আছোঁ আৰু ৰাস্তা সিপাৰ হ'লো সিপাৰ হৈ পেলাই এতিয়া আপোনালোকক দেখুৱাই আছোঁ আচলতে ইয়াতে কল বিকি আছে আৰু কল তামোল এইবিলাক তামোলো ল'লোঁ ল'বলগীয়া হৈ আছোঁ গতিকে তামোল ল'বলৈ আহিছোঁ ইয়াত তামোল দেখা পাইছোঁ বাৰু ইয়াত এতিয়া তামোল কিমান ভাল বেয়া নাজানো আৰু তামোলৰ বহুত দাম দিয়ে ৰাইজ আমাৰ ফালে কিন্তু বিছ টকা অকল চাৰিটাহে দিয়ে মানে তিনিটাহে দিয়ে আপোনালোকৰ ফালে কিমান দিয়ে নাজানো সেইটো মানে কেৰাজেকৈ চাৰিটা আনিছোঁ আৰু দিয়া এইবিলাক কিছুমান ৰস টেঙাও আছে এইফালে কল বিক্ৰী আছে প্ৰথম এতিয়া তামোলকৈ দিবলৈ কৈছোঁ বোলো বিছ টকা তাতে মানুহ দুটাহে গতিকে বৰ বিশেষ হেৰি নাই তামোলৰ বিশ টকা দিব কৈছোঁ আকৌ পাণ লৈছোঁ দহ টকা পাণ ল'লোঁ আৰু সিফাললৈ আপোনাৰ হৈ গ'ল এইটো ৰবাব টেঙা ৰবাব টেঙা এয়া আছে আৰু এতিয়া কল ল'ব লাগিব কলখিনি চাওঁ এয়া পোকচেন নাইবা ৰাইজবোৰ কল মই বহুত ভালকৈ চাব নাজানো দেই মানে মোটামুটি চাইছোঁ আৰু আন তাজমতে মুঠতে আৰু গৈ পেলাই ঘৰত গালি নাখালেই হ'ল খালি আৰু মইতো চিন্তা কৰি আছোঁ মই মানে আকৌ মই বজাৰ কৰিলে আকৌ ঘৰত গালি খোৱা বহুত ৰেকৰ্ড আছে নে ইয়াতো দেখিছে না ল'লোঁ এয়া লোৱা হ'ল তেওঁক কৈছোঁ বোলো এহাতে মোবাইলটো লৈ আছোঁ আচলতে তেওঁলোকে চিনি পায় মই ভিডিঅ' চি এনেকৈ বনাওঁ কৰোঁ বুলি জানে যে সেইকাৰণে গম পাইছে আৰু যে হাতত মোবাইল গোটেইকে কিনো কৰিব দাদাজনে ভৰাই দিছে দিছেনে আৰু এটা দহ টকাকৈ বিক্ৰী হৈছে আপোনাকো ফালে কেইটকাকৈ বিক্ৰী হৈছে জনাব দেই বাকী সেয়া ঘৰলৈ আহি আছোঁ আৰু এতিয়া সেই ৰস টেঙা একদম মূৰত লৈ ল'ৰা আহি আছে মই তাক কৈছোঁ তই ইমান গধূলি ল'ব নালাগে মই লওঁ সি নিদিয়ে মানে তাৰ সেইটো এটা চখ আৰু সিহে লয় বোলে গতিকে উপায় নাই এতিয়া আৰু তাৰ কথা শুনিব লাগিবই লৈ আহি আছোঁ আৰু আজি দেখুৱাম আৰু কেনেকৈ আমাৰ ধাননি পথাৰলৈ যাম আমি তাত চাকি বন্তি কেনেকৈ দিওঁ মেলোঁ সেইখিনিও আপোনালোকক প্ৰত্যেকখিনি বস্তু দেখুৱাম গতিকে আজি শেষলৈকে থাকক ভিডিঅ'টো অকণমান দীঘল হ'ব পাৰে কিন্তু চাই ভাল পাব মই ভাবোঁ আমাৰ অসমীয়া আমাৰ যিটো আমাৰ গোটেই ছিষ্টেমটো আমাৰ অসমীয়া যিটো আমাৰ সংস্কৃতিটো কেনেকুৱা কি ক'ত বহুত আজিকালি পথাৰ ঘৰৰ চিনিয়ে নোপোৱা হৈছে গতিকে সেইবোৰ আপোনালোকে সকলো দেখুওৱা উচিত ঘৰৰ মানুহে চোৱাটো উচিত গতিকে এই ভিডিঅ'ৰ যোগেদি যদি অকণমান আপোনালোকে আনন্দ পায় আপোনাৰ এই ভিডিঅ'ৰ যোগেদি যদি আপোনালোকে যদি সেই প্ৰথাখন চাব পাৰে বা সেই এই কাতি বিহুতনো কেনেকৈ কি কৰা যায় সেই বস্তুবিলাক আচলতে আমি ল'ৰা ছোৱালীৰ মাজত দেখুৱাব পাৰিব লাগে জানিব লাগে আমাৰ ল'ৰা ছোৱালীয়েও গতিকে অলপ এটা প্ৰচেষ্টা কৰিছোঁ নাজানো কিমান কি হয় গতিকে ভিডিঅ'টো চাই থাকক আপোনালোকে শেষ হৈ আমাৰ মামাহঁতৰ ঘৰলৈ আহি পাইছোঁ আৰু আমি এতিয়া ইয়াত অহাৰ পিছত আমি যিহেতু মামাহঁতৰ ঘৰত আমাৰ কাতি বিহুৰ যিটো মানে পৰম্পৰা অনুযায়ী যিটো আমাৰ তুলসী পুলি ৰুব লাগে সেইটো খুব ধুনীয়াকৈ হৈ আছে গতিকে ইয়াত চাবলৈ আহিলোঁ আৰু যিহেতু মই ভাৰতত থাকোঁ তাত তেনেকুৱা বিশেষ মানে জেগা নাই গতিকে তাতো আমি ব্যৱস্থা কৰিছোঁ কিন্তু ইয়াত দেখুৱাব খুজিছোঁ এইটো আপোনাৰ ফুটেজটো দেখিছা ন এইটো এইটো বনাই আছে এয়া আমাৰ মামাৰ ছোৱালীজনীয়ে বনাই আছে আৰু এইখিনি বনোৱাৰ পিছত এতিয়া ইয়াৰ কাম চলি আছে আৰু তাৰপিছতে আমি দেখুৱাম আপোনাৰ মামাহঁতৰ যিখন পথাৰ যথেষ্ট ডাঙৰ পথাৰ আমাৰতো খেতি বাতি নাই মামাহঁতৰ বহুত ডাঙৰ পথাৰ আছে গতিকে সেইখিনি আপোনালোকক দেখুৱাম সেই পথাৰ চাব আপোনালোকে খুব ধুনীয়া এটা ফুটেজ গতিকে ভিডিঅ'ত থাকিব আপোনালোকে শেষলৈকে ভিডিঅ'টো চাব তেতিয়া চালে গম পাব আচলতে ইয়াৰ পিছৰ দৃশ্যাংশ খুব ভাল লগা হ'ব ইণ্টাৰেষ্টিং হয় গতিকে আপোনালোক সকলোৱে চাওক আৰু আমাৰ ভিডিঅ'ত আগত যেনেকৈ মৰম দিছে তেনেকৈ মৰম দি থাকিব আহকচোন তেতিয়া আমি পিছৰ দৃশ্যাংশ আপোনাক দেখুৱাবলৈ গৈ আছোঁ সেইখিনি ভালকৈ আৰু দেখিছে এয়া আমাৰ ৰবাব টেঙা কাটি আছে দেই ৰবাব টেঙা আমাৰ ল'ৰাই যিটো অথনি আনিছিলে যে ইয়াৰ ৰবাব টেঙা কাটি আছে আজি খোৱা মানুহ নাই দেখিছে নাই আমাৰ কিমান ভাগ্যভাল আজি ভাগত বেছি পৰিব মানে ৰাইজ ধেৰ মাতিছিলোঁ কিন্তু কোনো নাহে বোলে গতিকে ভালে কথা আমি দুয়োটাই মাৰি থৈ দিম আৰু কোনোবাই যদি খাবলৈ আহে গতিকে আহিলেই হ'ল কিন্তু যদি সময়ত মানুহবোৰ আহি নাপায় আমি নিজে মাৰি থৈ দিম আৰু এতিয়া লাগিব পাত এতিয়া কাটিব লাগে কলপাত দেই টেঙা খাবলৈ এতিয়া কলপাত বিচাৰি ফুৰিছোঁ ৰ'ব এতিয়া কলপাত ক'ত পাওঁ পোৱা নাই ভাল চাই কলপাত এখন কাটিব লাগিব আদম নিচিনা কটাই অস্ত্ৰ শস্ত্ৰ লৈ আহিছোঁ মজা আছে এতিয়া কলপাত এখন কাটিব লাগিব কোনডোখৰ পৰা কাটো তাকে চিন্তা কৰি আছোঁ ভাল পাত এখন লাগিব এতিয়া কলপাত এইখনকে কাটো বুলি ভাবিছোঁ এইচনে কলপাত এনেকৈ কাটি দিওঁ আৰু দেই আজি কাতি বিহু বুলি এয়া চব মানে দৈ আনিছোঁ আৰু লৰাই মই যে আনিছোঁ খাম দৈ এতিয়া কাম সেই কেনেকুৱা হৈছে তাতো দেখুৱাই দেই কেনেকুৱা হৈছে ভাবিছে নম্বৰ দেই লাহেকৈ ইয়াতে বাকীম আৰু খাব লাগিব সকলোৱে বিহু বুলি পৰিয়ালৰ গোটেই যিকেইটা দুটি তিনিটি পানী আছোঁ আৰু আমি গোটেইখিনি বাকী দিছোঁ দেই এইখিনি কেনেকৈ উলিয়াইম এতিয়া সেনেকে দেখি লৈছো দৈ দেই আপোনালোকৰ ফালে দৈৰ দাম কিমান কিনা দুইৰ দাম কিমান জনাব মই বহুত লগ আপোনাৰ চিৰা বুজানে মই দিম ন আৰু আমাৰ বেটা দেই কই দিয়া কাতি বিহু গতিকে এয়া জলপান খাবলৈ সকলোতে বহিছোঁ আৰু এয়া আমাৰ বৌ চিনি পায় সকলোৱে আৰু এয়া মই আমাৰ বেটা আমি সকলোতে জলপান খাবলৈ বহিছোঁ আৰু আমি অলপ দেৰিকৈ যাম আমাৰ মামাহঁতৰ ঘৰতে য'ত আমাৰ পুৰণা ঘৰ আছে তালৈ যাম আৰু সেইফালে যাম আৰু যোৱাৰ পিছত তাত আমি পথাৰলৈ যাম গতিকে পথাৰৰ কিছু দৃশ্যাসনো দেখোঁ আপোনালোকে চাব আমাৰ মামাহঁতৰ পথাৰখন কিমান ডাঙৰ আপোনালোকে চাব আৰু তাতে আমি চাকি জ্বলাবলৈও যাম মানে গোটেইখিনি গতিকে ভিডিঅ'টো শেষলৈকে চাব দেই শেষলৈকে চাব চাই ভাল পাব আপোনালোকে আৰু আগৰ যিখিনি ভিডিঅ' আপোনালোকে মন চেনেল দিছে বহুত বহুত ধন্যবাদ আপোনালোকক সেইটো কাৰণে আৰু নশ আমাৰ ইউটিউব ফেমিলি গঠন হ'ব গৈ আছে গতিকে আপোনালোকৰ ফালৰ পৰা সহায় বিচাৰিছোঁ সকলোকে আৰু যদি প্ৰত্যেকে যদি আমাৰ ভিডিঅ'টো যদি এবাৰ এবাৰ চাই নিশ্চয় আমাৰ ভিডিঅ'বোৰ আগলৈ যাব আৰু ইউটিউবে আমাক ৰিকগনাইজ কৰিব গতিকে সেইটো কাৰণে কৈছোঁ অলপ সহায় কৰক আমাক আগবাঢ়ি যোৱা এই যাত্ৰাত বহুত মনৰ সপোন লৈ আচলতে এই যাত্ৰাটোলৈ আহিছোঁ গতিকে আপোনালোকৰ সহায় সাৰ্থ বহুত প্ৰয়োজন গতিকে সকলোৱে চাই থাকক শেষলৈকে চাই থাকক বাকী দৃশ্যাংশখিনি আছে আঁতৰি নাযাব ভিডিঅ'ৰ পৰা শেষলৈকে চাওক আহক এতিয়া পিছৰ দৃশ্যাংশটো আপোনাক দেখুৱাই আছোঁ ঠিকে আছে বোলো গতিকে দাদা একদম কলপাত গীৰাই দিলোঁ দেই এইফালে এইফালে কলপাত গিৰাই দিলোঁ আৰু এতিয়া গৈ আছোঁ এতিয়া টেঙা খাব লাগে অ মানে এই খাম লওক কিয় বিভক্ত কৰি বিভক্ত কৰি দিয়ক এইটো মামাহঁতৰ নাট দেখিছে আজিকালি নাট নাটটো পাবলৈ নাই মানে নাদৰ পানী বুলি ক'লে আগৰ মানুহে বৰ বেলেগ আছিলে আৰু ইয়াৰ পানীখিনি বহুত শীতল পানী আচলতে যোনে নাদৰ পানী খাইছে গম পাই আজিকালি টিউবেল ওলাইছে আৰু আমাৰ সৰু মামাই মানে এইটো এতিয়া বেলেগ এটা চিষ্টেম কৰি দিছে নে এইফালে এইফালে গৈ এনেকৈ এইফালৰ পৰা মানে এটা মটৰ ফিটিং কৰি তলত দি দিছোঁ নাদৰ মানে পানী পোৱা আপুৰণি যিটো ছিষ্টেম সেইটোও থাকিব লগতে নতুনত্ব দুয়োটা মিক্স গতিকে এটা খুব সুন্দৰ এটা বনাই দিলে ছিষ্টেম গতিকে এতিয়া আজিকালি সেইবিলাক বস্তু দেখিবলৈ পোৱাতো নাযায় গতিকে কলপাত কাটি ৰেডি হৈ গৈছে এই টেঙা ৰেডি হৈ গৈছে দেই এতিয়া আমাৰ ভকত আমাৰ ভকত এয়া এইটো আমাৰ মামাৰ সৰু মামা ল'ৰা আৰু আমাৰ বেটা এয়া দেই ভকত আজি টেঙা ভকত একেবাৰে কম অঁ দিব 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 দেই আৰু অকণ দি দিয়াহে গতিকে টেঙা এয়া ভগাই আছে আমাৰ ব কাৰোবাৰ কাৰণে ডাঙৰ ব দেই কাৰোবাৰ কাৰণে সৰু বৌ নাজানো কোনো ভিডিঅ'বিলাকত কোনোবাই ডাঙৰ বৌ মাতে কোনোবাই সৰু বৌ মাতে এতিয়া কি ক'ম আৰু এতিয়া সম্পূৰ্ণ হৈছে মামিলে থ'লা মামা আহক তই টেবুলতে খাইছ মামাহঁতে ঘৰ এইটো ছাইডলৈ নতুনকৈ বনাই আছে আৰু এইফালে পুৰণা ঘৰ বহুত পুৰণা এখন ঘৰ আচলতে আৰু পিছত মই আপোনালোকৰ পথাৰৰ ফালে যিটো ডিচাংশ আছে সেইটো দেখুৱাম পথাৰৰ ফালে গৈ পথাৰৰ দিশাংশ দেখুৱাই আছোঁ মই চাব এই আমাৰ মামাৰ ছোৱালী দেই কাতি বিহু উপলক্ষে এই কাম কৰি আছে ছোৱালী মানে একদম তাইৰ কামত এইবিলাক খুব ভাল আৰু ছবিটো বি আঁকিব পাৰে বাৰু তাই ধুনীয়াকৈ গতিকে কেতিয়াবা মই তাইৰ অঁকা ছবিবিলাক মই দেখোন খুব ধুনীয়াকৈ ছবি আঁকে আৰু লগতে আমাৰ উপস্থিত কেইবাজন সদস্য আছে দেই এয়া আমাৰ মুনমোন এই ছোৱালী যে লৈ আছে এই মুনমোন আৰু এইফালে তোমাৰ নামটো কৈ দিয়া প্ৰজ্ঞাশী তাৰপৰা এইফালে পূৰ্ণিমা এইফালে এইয়া এইয়া আমাৰ দুজনী বাই ভনী দেই এইফালে ইহঁতৰ আমাৰ পূৰ্ণিমা আৰু এই বাই ভনী মই যে কৈ থাকোঁ আমি মালতী নৱ বুলি ক'ব লাগে আমি মালতী বা বুলি কওঁ এই বা ছোৱালী এজনী দেই মানে নৱ ছোৱালী বুজি পাইছে এয়া গতিকে সকলোকে দেখুৱাইছোঁ আৰু কাতি বিহুৰ শুভেচ্ছা সকলোকে জ্ঞাপন কৰিছোঁ সকলো ভালে ভালে থাকক আৰু আমাক যেনেকৈ মৰম চেনেহ দি আছে তেনেকৈ সকলোৱে মৰম চেনেহ দিয়ক আৰু এয়া আমাৰ এইফালে আমাৰ এই ডাঙৰ মামাহঁতৰ ঘৰ মানে আমাৰ ধনুহঁতৰ আৰু এইফালে দেখিছেনে ধৰক এইটো পৰিৱেশটো চাওক আপুনি ইয়াতে এইটো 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 দেখিছেনে এইফালৰ ওচৰত ধুনীয়াকৈ চোৱা ইয়াতে কিবাকিবি তাই পুলি ৰুই আছে বাৰু ধুনীয়াকৈ পুলি ৰুই আছে দেখিছেনে এইফালে কিবাকিবি এইটো এটা অঁ মামা মামাই কৈছে ভিডিঅ' কৰ এইয়া আমাৰ তুলসী পুলি বেলেগ বেলেগকৈ ৰুইছে দেখিছেনে এইখিনি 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 পুলি ধুনীয়া ধুনীয়াকৈ ৰুই আছে বেলেগ বেলেগকৈ কাৰণ তুলসী পুলি আমাক লাগেই গতিকে আৰু এইফালে আমাৰ মামাহঁতৰ ইয়াত দেখিছা নাই কিন্তু মামায়ে ইয়াত কিবা কিবি এখন হেন্দালি হয় আপোনালোকৰ ভাষাত কোন ঠাইত কি বুলি কয় নামটো ইয়াতে কমেণ্ট কৰি লিখিবচোন দেই আমাৰো জানিব মন যায় আমাৰ ইয়াত হেন্দালি বুলি কয় এই আমাৰ মন মনহঁতে অকণমানেই দেই এই লাগেনে তাই কেমেৰাটো ধৰিব লাগে দেই জানে তাই কেমেৰাটো ধৰিবলৈ লাগে এইকেইটা আমাৰ বেতাহঁত দেখিছানে ইহঁতৰ ফাইলটো এই বাহিৰত আমাৰ এটা শংকৰজ্যোতি আছে এটা আমাৰ বেটা আছে এইটো আছে ধ্যান আছে আৰু কোনোবা কোনোবা আছে দেই গোটেইকেইটা এইকেইটা একদম গোটেই দেখিছানে এই তেতিয়া আমি যেতিয়া হেৰি আছিলোঁ তেতিয়া এই ৰাস্তাটো পকী হোৱা নাছিলে ধুনীয়া হ'ব আৰু ৰাইজকলে দেখিছেনে চাকি চাকি আমাৰ একদম ব্যৱস্থা কৰি আছে আমাৰ সৰু মামী আছে সৰু মামীয়ে এটা চাকি ব্যৱস্থা কৰি আছে কলিতা আমি যিহেতু অসমীয়া প মানে যিটো থলুৱা ঠাইত আমি বা গাঁৱত আমি ডাঙৰ হৈছোঁ গতিকে আমি নিজৰ ঠাইডোখৰ আমি নিজেই ভাল পাওঁ আচলতে গাঁৱৰ জন্ম বুলি কৈ আচলতে আমি নিজে গৌৰৱ অনুভৱ কৰোঁ গতিকে সকলোকে কৈছোঁ যিসকলে গাঁৱত থাকে সকলোৱে জানে আচলতে গাঁৱত থাকি কেনেকুৱা ধৰণৰ লাগে আৰু গাঁৱৰ পৰিৱেশ আৰু চহৰৰ পৰিৱেশ কেতিয়াও নিমিলে গাঁৱত জীয়াই থকা মানুহৰ সদায় আয়োগটো সদায় দহ বছৰ বেছিয়ে হয় যদি এই কথাষাৰ যদি সত্য বুলি ভাবে আপুনি কমেণ্ট কৰি পেলাই জনাব দেই বৰ্তমান চাওকে মানে ব্যৱস্থা চাকিৰ ব্যৱস্থা কৰা হৈছে আৰু আপোনালোকৰ ফালে চাকি তাকি জ্বলালে নাই এবাৰ সকলোৱে জনাব চাক ব্যৱস্থা কৰা হৈছে আৰু এই দেখিছেনে আমাৰ পথাৰ চাৰিওফালে এ সুন্দৰ পথাৰ দেখিছেনে মোৰ বাৰু কেমেৰাটো ইমান ভাল নহয় গতিকে বহুত ভাল এটা আপুনি দেখিবলৈ নাপাব তথাপি এইটো এইটো অন্য নহয় নহয় এইটো অন্য নহয় এই আমাৰ ল'ৰা আৰু এই আমাৰ মামাৰ ল'ৰা এয়া পথাৰ দেখিছে এইফালে এই মামাহঁতে পথাৰ হয় এইফালে চব এই দূৰ দূৰলৈ যিমান দেখিছেনে মোক চব পথাৰ এইফালে একদম সম্পূৰ্ণ এটা গাঁৱৰ পতভূমি সেয়া দূৰত দেখিছে সেয়া আমাৰ মামা এজনে ঘৰ হয় আৰু কিফালৰ পৰা জ্বলাবা নামঘৰ এইফালে আছে এইফালে আছে নামঘৰ কমিব নোৱাৰ আকৌ সেইটোৰ পৰা বেছি চাকি জ্বলোৱা হৈছে বৰ্তমান একো ন চাকি জ্বলোৱা হৈ গৈছে আৰু যিহেতু আমাৰ নিজৰ পথাৰ নাই গতিকে মামাহঁতৰ পথাৰতে আমি এই নীতি নিয়মটো পালন কৰিছোঁহি আহি গতিকে আপোনালোকো খেতি বাতি আছে নে সকলোৱে জনাব আমাৰতো নিজৰ খেতি বাতি নাই গতিকে মামাহঁতৰ খেতি আছে গতিকে ইয়াত আহি পেলাই আমি সেই যিটো আমাৰ চাকি জ্বলোৱা যিটো পৰম্পৰা আছে আমাৰ আগৰে পৰা গতিকে সেই পৰম্পৰাটো আমি ৰক্ষা কৰিছোঁ আৰু ইয়াত আহি আমাৰ পৰিবাৰ মই আমি সকলো আহি পেলাই ইয়াত উপস্থিত এই চাকি জ্বলাইছোঁ ইয়াত আহি পেলাই তাৰপিছত আহি আছোঁ এতিয়া ঘৰলৈ যাম গতিকে আজি এই ভিডিঅ'টো আপোনালোকক সকলোকে দেখুৱালোঁ আৰু মামাহঁতক খেতিপথাৰখিনি যিমান পাওঁ সেইখিনি দেখুৱালোঁ এইখিনি যিখিনি আছে মামাহঁতৰখিনি খেতি এইফালে আৰু কেতিয়াবা আপোনালোকক আমি এটা ব্লগ দেখুৱাম আচলতে সম্পূৰ্ণ আমাৰ মামাহঁতৰ ঘৰ হওক বা তেনেকুৱা ব্লগ দেখাই আছোঁ অতি সোনকালে সেইটো আমি ব্লগ আপোনালোকলৈ আনিম আপোনালোকে চাব তেতিয়া ৰাতি ফুটেজ মোৰ মোবাইলটো বৰ ভাল নহয় গতিকে আপোনালোকে ফুটেজটো বৰ ভাল নাপাবও পাৰে নতুন মোবাইল এটা ল'ম তেতিয়া আৰু ভাল ভাল মই কণ্টেণ্ট আপোনালোকক দিম এতিয়া বহুতখিনি বেলেগ কণ্টেণ্ট আছে সেইখিনিও দেখাম বাৰু আপোনালোকক চাই থাকক আমাৰ লগত থাকক আপোনালোকে গতিকে এইখিনিয়ে কওঁ সকলোকে কাতি বিহুৰ শুভেচ্ছা যাচিলোঁ সকলোৱে দিন ভাল হওক যি আপোনে মনত যি আশা কৰিছে বা আপোনকে মনত যি ভাবি থৈছে গোটেই কামবিলাক যেন হওক সেয়াই কামনা কৰিলোঁ গতিকে সকলো ভালে ভালে থাকক সেইখিনিকে কামনা কৰিছোঁ পুনৰ এটা নতুন ভিডিঅ'টোত লগ পাম সকলোকে তেতিয়ালৈকে গুড বাই থেংক ইউ